যার কাম নাই সি আন্দোলন করে। আন্দোলনটো আগৰ যিটো আমাৰ অসম আন্দোলন আছিল সেইটো এটা বেলেগ আন্দোলন আছিল। এতিয়া মই ভাবো অখিল গগৈহঁতে নিজৰ যিটো মানে তেওঁলোকৰ স্থিতিটো বারে বারে সলনি করে পেলায় কেতবা কাবার লগত কেতবা কাবার লগত যেতিয়াই যিকোনো দলৰ লগত তেওঁলোকে কথা পাতে কেতবা তেওঁলোকে সাপোর্ট করে কেতবা অপোজ করে, যার স্থিতি সলনি সদায় হৈ থাকে প্রতিটো মুহূর্তত। তেওঁলোকৰ আসলতে বিষয়ে মই কব নাযাও। আমাৰ ভাৰতীয় জনতা পাৰ্টিয়ে যিটো নিজৰ স্থিতি নিজৰ আইডিয়লজি লৈ আগবাঢ়ি আছে, আৰু কা আন্দোলন কোনোবাই কৰিছিলে আপত্তি নাই, এতিয়া কৰিলেও আপত্তি নাই। আমি আসলতে আগবাঢ়িছোঁ উন্নয়নৰ দিশে, আৰু সেইকাৰণে মই ভাবো যে এইবোৰ আন্দোলনে বিশেষ মানুহে সমৰ্থন নিদিব। যাৰ কাম নাই সি আন্দোলন কৰে। আন্দোলনটো আগৰ যিটো আমাৰ অসম আন্দোলন আছিল সেইটো এটা বেলেগ আন্দোলন আছিল। এতিয়া মই ভাবো অখিল গগৈহঁতে নিজৰ যিটো মানে তেওঁলোকৰ স্থিতিটো বারে বারে সলনি করে পেলায় কেতবা কাবার লগত কেতবা কাবার লগত যেতিয়াই যিকোনো দলৰ লগত তেওঁলোকে কথা পাতে কেতবা তেওঁলোকে সাপোর্ট করে কেতবা অপোজ করে, যার স্থিতি সলনি সদায় হৈ থাকে প্রতিটো মুহূর্তত। তেওঁলোকৰ আসলতে বিষয়ে মই কব নাযাও। আমাৰ ভাৰতীয় জনতা পাৰ্টিয়ে যিটো নিজৰ স্থিতি নিজৰ আইডিয়লজি লৈ আগবাঢ়ি আছে, আৰু কা আন্দোলন কোনোবাই কৰিছিলে আপত্তি নাই, এতিয়া কৰিলেও আপত্তি নাই। আমি আসলতে আগবাঢ়িছোঁ উন্নয়নৰ দিশে, আৰু সেইকাৰণে মই ভাবো যে এইবোৰ আন্দোলনে বিশেষ মানুহে সমৰ্থন নিদিব। যাৰ কাম নাই সি আন্দোলন কৰে। আন্দোলনটো আগৰ যিটো আমাৰ অসম আন্দোলন আছিল সেইটো এটা বেলেগ আন্দোলন আছিল। এতিয়া মই ভাবো অখিল গগৈহঁতে নিজৰ যিটো মানে তেওঁলোকৰ স্থিতিটো বারে বারে সলনি করে পেলায় কেতবা কাবার লগত কেতবা কাবার লগত যেতিয়াই যিকোনো দলৰ লগত তেওঁলোকে কথা পাতে কেতবা তেওঁলোকে সাপোর্ট করে কেতবা অপোজ করে, যার স্থিতি সলনি সদায় হৈ থাকে প্রতিটো মুহূর্তত। তেওঁলোকৰ আসলতে বিষয়ে মই কব নাযাও। আমাৰ ভাৰতীয় জনতা পাৰ্টিয়ে যিটো নিজৰ স্থিতি নিজৰ আইডিয়লজি লৈ আগবাঢ়ি আছে, আৰু কা আন্দোলন কোনোবাই কৰিছিলে আপত্তি নাই, এতিয়া কৰিলেও আপত্তি নাই। আমি আসলতে আগবাঢ়িছোঁ উন্নয়নৰ দিশে, আৰু সেইকাৰণে মই ভাবো যে এইবোৰ আন্দোলনে বিশেষ মানুহে সমৰ্থন নিদিব। যাৰ কাম নাই সি আন্দোলন কৰে। আন্দোলনটো আগৰ যিটো আমাৰ অসম আন্দোলন আছিল সেইটো এটা বেলেগ আন্দোলন আছিল। এতিয়া মই ভাবো অখিল গগৈহঁতে নিজৰ যিটো মানে তেওঁলোকৰ স্থিতিটো বারে বারে সলনি করে পেলায় কেতবা কাবার লগত কেতবা কাবার লগত যেতিয়াই যিকোনো দলৰ লগত তেওঁলোকে কথা পাতে কেতবা তেওঁলোকে সাপোর্ট করে কেতবা অপোজ করে, যার স্থিতি সলনি সদায় হৈ থাকে প্রতিটো মুহূর্তত। তেওঁলোকৰ আসলতে বিষয়ে মই কব নাযাও। আমাৰ ভাৰতীয় জনতা পাৰ্টিয়ে যিটো নিজৰ স্থিতি নিজৰ আইডিয়লজি লৈ আগবাঢ়ি আছে, আৰু কা আন্দোলন কোনোবাই কৰিছিলে আপত্তি নাই, এতিয়া কৰিলেও আপত্তি নাই। আমি আসলতে আগবাঢ়িছোঁ উন্নয়নৰ দিশে, আৰু সেইকাৰণে মই ভাবো যে এইবোৰ আন্দোলনে বিশেষ মানুহে সমৰ্থন নিদিব।